জম্মু কাশ্মীরত পুনৰ এনকাউণ্টাৰ ঘটনা সন্ত্ৰাসবাদীয়ে ঘাটি পাতিছিল আৰু শেহতীয়াকৈ এনকাউণ্টাৰ ঘটনা সংঘটিত হৈছে সেনা আৰক্ষী আৰু সন্ত্ৰাসবাদীৰ মাজত গুলীয়াগুলীৰ ঘটনা সংঘটিত হয় অনন্তনাগত এইবাৰ সেনা আৰু সন্ত্ৰাসবাদীৰ মাজত গুলীয়াগুলীৰ ঘটনা আৰু সেই স্থানত বৰ্তমান সেনাই ইথিওপিয়া পিডি আছে সমগ্র অঞ্চলটোত সেনা বাহিনীয়ে তহলদাৰী গ্ৰুপে সমগ্র অঞ্চলত অভিযান আৰম্ভ কৰিছে বুলি জানিব পৰা গৈছে অৱশ্যে এই এনকাউণ্টাৰত বৰ্তমানলৈকে কোনো লোক হতাহত হোৱা নাই বুলি খবৰ লাভ কৰিছো জম্মু কাশ্মীৰৰ অনন্তনাগত এনকাউণ্টাৰৰ ঘটনা নিৰাপত্তা আৰু সন্ত্ৰাসবাদীৰ মাজত গুলীয়াগুলীৰ ঘটনা সংঘটিত হয় নিশাৰ ভাগৰ পৰা গুলীয়াগুলী অব্যাহত আছে বুলি জানিব পৰা গৈছে অঞ্চলটো এতিয়াও দুই পক্ষৰ মাজত গুলীবৰ্ষণ অব্যাহত আছে নিৰাপদ স্থানলৈ লৈ যোৱা হৈছে স্থানীয় লোকসকলক এই ঘটনাত অৱশ্যে কোনো লোক হতাহত হোৱা নাই বুলি জনাইছে সেনা আৰক্ষীয়ে জম্মু কাশ্মীৰৰ বিভিন্ন প্ৰান্তত সেনা বাহিনী আৰু সন্ত্ৰাসবাদীৰ মাজত গুলীবৰ্ষণ অব্যাহত থাকে বিভিন্ন সময়ত আৰু শেহতীয়া খবৰ আমি লাভ কৰিছোঁ এইবাৰৰ স্থান অনন্তনাগ অনন্তনাগ অঞ্চলত শেহতীয়াকৈ সন্ত্ৰাসবাদীয়ে ঘাটি পাতিছিল বুলি খবৰ লাভ কৰিছিল চোৰাংচোৱাৰ সূত্ৰত ইয়াৰ পাছতে সেনা বাহিনীয়ে সমগ্ৰ অঞ্চলটোত টহল দি আছে এতিয়াও অভিযান অব্যাহত ৰাখিছে সন্ত্ৰাসবাদীৰ বিৰুদ্ধে নিশাৰ ভাগৰ পৰা বৰ্তমানলৈকে সেনাৰক্ষী আৰু সন্ত্ৰাসবাদীৰ মাজত গুলীয়াগুলী অব্যাহত আছে বুলি জানিব পৰা গৈছে অঞ্চলটোত যিসকল লোক আছিল তেওঁলোকক নিৰাপদ স্থানলৈ লৈ যোৱা হৈছে বুলি আমি খবৰ লাভ কৰিছোঁ এই ঘটনাত অৱশ্যে কোনো লোক বৰ্তমানলৈকে হতাহত হোৱা নাই আত্মগোপন কৰি আছে উগ্ৰপন্থী আৰু উগ্ৰপন্থীৰ সন্ধানত এতিয়াও সেনা আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে বিভিন্ন প্ৰান্তত সেনাৰ কেইবাটাও গোট গঠন কৰি অভিযান চলোৱা হৈছে সন্ত্ৰাসবাদীৰ বিৰুদ্ধে